अत्यधिक चिंता करातो आपनार अभ्यास होई परबो पारे। ओवर थिंकिंग कैन बिकम ए हैबिट आर हुनकाले मानसिक शांति आरो स्वास्थ्यक ई प्रभावित करा आरंभ करिबो पारे। हे हे याक नियंत्रण करात सहाय करार आमी सारीटा उपाय आलोचना करू। कोनो एटा बिहत चिंता करी आमी बहुत समय अतिबाहित करू, केरियाबा बहुत चिंता करी तार फलाफल गुर भाबी शंकित होई उपरू। कोनो एटा बिहय आरंभ होवार पूर्वे तार बिहय चिंता करिबोले आमी आरंभ करू। এই চিন্তাবোৰে আমাক বিচলিত কৰে লগতে আমাক দুখ দিয়ে আৰু বাস্তৱ পৃথিৱীৰ পৰা পৃথক কৰে। অত্যাধিক চিন্তা কৰাটো এটা অভ্যাসত পৰিণত হ'ব পাৰে আৰু সোনকালে আমাৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্যৰ প্ৰভাৱ পেলাব পাৰে। দেবিনা কৌৰ নামৰ এগৰাকী লেখিকাই এই ক্ষেত্ৰত কেইটামান পৰামৰ্শ প্ৰদান কৰিছে। তেওঁ প্ৰথমতে কৈছে যে নিজক জানিবলৈ চেষ্টা কৰক, ব্যস্ত জীৱনৰ পৰা কিছু সময় উলিয়াই নিজৰ আৰু আপোনজনৰ চিন্তা কৰাটো অতি দৰকাৰ। নিজকে ভালদৰে জানিবলৈ সময় উলিয়াই নিজৰ কথা চিন্তা কৰাটো অতি প্ৰয়োজন, কিন্তু প্ৰয়োজনতকৈ অধিক চিন্তা কৰাটো অস্বাস্থ্যকৰ। অত্যাধিক চিন্তা কৰাটো আসক্তিত পৰিণত হ'ব পাৰে আৰু ইয়াক সম্পূৰ্ণৰূপে আৰু একেবাৰে বন্ধ কৰিবলৈ নিজকে বাধ্য কৰাটো প্ৰত্যাহ্বানজনক হ'ব পাৰে। কিন্তু আপুনি আপোনাৰ চিন্তাবোৰ জানিবলৈ আৰু বুজিবলৈ চেষ্টা কৰিব পাৰে। এবাৰ আমি আমাৰ চিন্তাৰ প্ৰশিক্ষণ আৰু আমি আমাৰ চিন্তাৰ সৈতে কিমান সময় অতিবাহিত কৰোঁ বুজি পোৱাৰ পিছত আমি সেইবোৰক উৎপাদনশীল কৰিব পাৰোঁ। আমি ভাল চিন্তাবোৰ বাছনি কৰিব পাৰোঁ। দ্বিতীয়তে কৈছে যে আপুনি আপোনাৰ অতীত আৰু ভয়ক স্বীকাৰ কৰক। প্ৰায়ে আমি ভয় আৰু অতীতৰ কামবোৰৰ কথা অত্যাধিক চিন্তা কৰোঁ। মানুহ হিচাপে আমি আমাৰ অতীতৰ বিষয়বোৰ অনুশোচনা কৰোঁ। কেইবছৰমান পূৰ্বে সংঘটিত কোনো ঘটনাই আমাক বিৰক্ত কৰি থাকে, যি আমাক আতংকিত কৰি থাকে। অত্যাধিক চিন্তা বন্ধ কৰাৰ উপায় হৈছে আপোনাৰ ত্ৰুটি আৰু ভয় স্বীকাৰ কৰা। এবাৰ আপুনি নিজে আপোনাৰ প্ৰকৃত আত্মাৰ সৈতে জীয়াই থাকিবলৈ শিকক। আপোনাৰ অতীত আৰু ভয়বোৰ স্বীকাৰ কৰিবলৈ চেষ্টা কৰক। আপুনি বৰ্তমানৰ সৈতে জীয়াই থাকিবলৈ শিকক। যি হৈ গ'ল তাক লৈ বেছিকৈ চিন্তা নকৰিব। পৰিৱৰ্তনৰ সৈতে নিজকে খাপ খুৱাই ল'বলৈ আৰম্ভ কৰক। তৃতীয়তে কৈছে যে চাপ আৰু নেতিবাচক চিন্তা ত্যাগ কৰক। আমি অত্যাধিক চিন্তা কৰি সময় অতিবাহিত কৰোঁ কাৰণ আমি নেতিবাচক চিন্তাৰে আৱৰি থাকোঁ আৰু ই আমাৰ শৰীৰত চাপ পেলায়। আমি চিন্তাবোৰ পাতল কৰাৰ উপায় বিচৰা উচিত। আপুনি নিশা বিচনালৈ যোৱাৰ পূৰ্বে ধ্যান কৰা আৰু আপোনাৰ দিনটো মূল্যাংকন কৰা উচিত। আপোনাৰ সৈতে হোৱা ভাল ঘটনাবোৰ মনত পেলাওক আৰু আপোনাৰ ভুলবোৰৰ পৰা শিকক। সেইবোৰ ধৰি নাৰাখিব। ব্যায়াম আৰু ধ্যানৰ অভ্যাসে আপোনাৰ জীৱনৰ বিভিন্ন দিশত যথেষ্ট সহায় কৰিব আৰু নিশ্চিতভাৱে সেইবোৰে আপোনাক আপোনাৰ পৰিৱেশৰ বিষয়ে শান্ত কৰিব আৰু আপুনি মনোৰঞ্জন কৰা চিন্তাবোৰৰ প্ৰতি অধিক সজাগ হোৱাত সহায় কৰিব। চতুৰ্থতে কৈছে যে মিৰৰ থেৰাপী কৰক। অত্যাধিক চিন্তা কৰাৰ এটা পাৰ্শ্বক্ৰিয়া হৈছে আত্মসন্দেহ। আমাৰ আত্মসন্দেহে আমাক আমাৰ পচন্দৰ বিষয়ে অনিশ্চিত কৰি তোলে আৰু আমাক কোনোবাটো সিদ্ধান্ত লোৱাত বাধা দিয়ে। আত্মসন্দেহ দূৰ কৰাৰ এটা উপায় হৈছে মিৰৰ থেৰাপী। মিৰৰ থেৰাপীত আইনা এখনৰ সন্মুখত থিয় হওক আৰু নিজকে কওক যে আপুনি এজন আত্মবিশ্বাসী ব্যক্তি। আপোনাৰ শৰীৰ আৰু মন আপোনাৰ চিন্তাৰ মানদণ্ডৰ প্ৰশংসা কৰক। আপোনাৰ আভ্যন্তৰীণ সুন্দৰ কথা মনত পেলাই দিয়ক। এবাৰ এইবোৰ ৰুটিন হৈ পৰিলে ত্ৰুটিবোৰ দেখাৰ সলনি আপুনি নিজৰ মাজত ইতিবাচকতা লক্ষ্য কৰিব আৰু আপুনি নিজকে আগতকৈ অধিক আৰামদায়ক আৰু আত্মবিশ্বাসী অনুভৱ কৰিব। ধন্যবাদ।